Hello guys, পুনৰ স্বাগতম জনাইছো মোৰ এই DJP all in one missing tailoring YouTube চেনেলটোলৈ। মই আজি আপোনালোকক দেখাব বিচাৰিছো যে যোৱাবাৰত আমি আপোনালোকক মডি কোট কাটিং কেনেকৈ কৰে এইটো আমি আপোনালোকক দেখালো। আজি আমি আপোনালোকক দেখাব বিচাৰিছো যে মডি কোট আমি কেনেকৈ চিলাব পাৰো। গতিকে আপোনালোকে ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। গতিকে আমি বেছি পলম নকৰি আমাৰ আজিৰ ভিডিওটো আৰম্ভ কৰিছো। ভিডিওটো আৰম্ভ নকৰাৰ আগতে আপোনালোকক এটা অনুৰোধ কৰিছো যে যিসকল লোকে প্ৰথমবাৰৰ বাবে মোৰ ভিডিওবিলাক চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। মই আপোনালোকক মডি কোট কাটিং কেনেকৈ কৰে ইয়াৰ আগৰ ভিডিওত আমি স্টেপ বাই স্টেপ আপোনালোকক দেখালো। এতিয়া আপোনালোকক দেখাম যে এইটো আমি কেনেকৈ চিলাব পাৰো। গতিকে আপোনালোকে ভিডিওটো চাবলৈ আৰম্ভ কৰক। আমি আপোনালোকক স্টেপ বাই স্টেপ কাটিং কৰাটো দেখালো। এতিয়া আপোনালোকে চাই যাওক এইটো আমি কাটিং কৰি মেলি কেনেকৈ চিলাব পাৰো। এইটো হ'ল আমাৰ তলৰ কাপোৰটো, তল কাপোৰ বুলি কোৱা হয়। এইটো বেলেগকৈ আমি জোক মাক ল'ব নালাগে, জাষ্ট কাপোৰৰ ওপৰত ৰাখি চিলালে হৈ গ'ল। গতিকে আপোনালোকে চাই লওক আমি কেনেকৈ এইটো কাটি লৈছোঁ। এতিয়ালৈকে আমাৰ তলৰ কাপোৰটো কাটিং কৰা হৈ গ'ল। তাৰপিছত যিমান ইয়াত কাপোৰ বাচি আছে এইটো আমি জেপকৈ বনাম। আপোনালোকে যদি ঘৰতে কাটিং শিকি আছে তেতিয়াহ'লে এইটো মন কৰিব যে এইটো কাপোৰটো বেছি হৈ গ'ল বুলি পেলাব নালাগে, কাৰণ এই বাচি থকা কাপোৰটো আমি জেপকৈ বনাব লাগিব। তাৰপিছত এয়া হ'ল আমাৰ ফেষ্টিং। যিহেতু আমি তলৰ কাপোৰখন কাটি ল'লোঁ, তাৰপিছত আহিলে আমাৰ ফেষ্টিং বুলি কোৱা হয় এইটো, য'ত আমাৰ এইটো কাপোৰৰ লগত আমি প্ৰেছ কৰি চিলাব লাগিব, নহ'লে আমাৰ ধুনীয়া নেদেখিব মডি কোটটো। এই ফেষ্টিংটো লগোৱাৰ পিছতহে আমাৰ এই মডি কোটৰ যিটো নেকি আমাৰ ষ্টেণ্ডাৰ্ডটো ওলাই আহিব। গতিকে আমি এই ফেষ্টিংটো বিছাই লৈছোঁ ফাৰ্ষ্টত, তাৰ ওপৰত আমি ৰাখি এই জোকটো যেনেকৈ লৈছিলে এইটো সেইমতে আমি কাটি উলিয়াব লাগিব। এই ফেষ্টিংটো আমি হিচাপ কৰি আমাৰ ইয়াত মডি কোটত কমচে কম তিনিখনমান কাপোৰ হৈ যাব। যিহেতু আমাৰ ফাৰ্ষ্টত একটা আহিব মডি কোট কাপোৰটো, তাৰপিছত আহিব আমাৰ তল কাপোৰটো, তাৰপিছত আহিব আমাৰ ফেষ্টিং বুলি। গতিকে এই সকলোখিনি মিলাই আমাৰ তিনিখনমান ডাবল হৈ যাব। সেইকাৰণে এইটো ফেষ্টিংটো আমি এনেকৈ কাটি লৈছোঁ। আপোনালোকে চাই যাওক, আমি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। যিহেতু আপোনালোকে পিছত বুজিব নোৱাৰিব, এইকাৰণে আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। এই ফেষ্টিংটো কাটি লোৱাৰ পিছত আমি আকৌ তাৰ নেক্সট ষ্টেপটো কেনেকৈ হ'ব আপোনালোকে চাই যাওক। এই ফেষ্টিংটো আমি কাটি উলিয়ালোঁ। এতিয়া আমাৰ গোটেইখিনি কাটিং হৈ গৈছে। বৰ্তমান এতিয়া কি কৰিব লাগে আপোনালোকে চাই যাওক। আমি আপোনালোকক ফাৰ্ষ্টত দেখুৱাইছিলোঁ, যিহেতু এইটো ইস্ত্ৰিটো আমাৰ নচলোৱাকৈ ৰখা বহুত দিনেই হৈ গ'ল, সেইকাৰণে মামৰে ধৰি আছিলে। তাৰ কাৰণে অকণমান চফা কৰিব লাগিব, নহ'লে আমাৰ এই মামৰকেইটা আমাৰ কাপোৰত সোমাই যাব। সেইকাৰণে আমি ইস্ত্ৰিটো চফা কৰি লৈছোঁ। তাৰপিছত আপোনালোকে চাওক আমি ইস্ত্ৰি কৰিব লাগিব কেনেকৈ। গতিকে ফাৰ্ষ্টত আমি এইটো এখনমান আপোনালোকক দেখুৱাম, তাৰপিছত নেক্সটখন আপোনালোকে নিজে প্ৰেছ কৰিব পাৰিব। বৰ্তমান আমি এখনহে দেখুৱাম আপোনালোকক, কাৰণ এনেই সময়টো লছ কৰি লাভ নাই। প্ৰচেছটো আমাৰ ছেম আছে, সেইকাৰণে আমি ইস্ত্ৰিটো গৰম কৰি লৈছোঁ। ফাৰ্ষ্টত আমি টেষ্ট কৰিব লাগিব ইস্ত্ৰিটো। যদি আমাৰ গৰম বেছি হয় তেতিয়াহ'লে আমাৰ কাপোৰখন জ্বলি যাব। সেইকাৰণে ইয়াত আমি ফাৰ্ষ্টত টেষ্ট কৰি ল'ব লাগিব,
কাৰণ যেহেতু এইটো বেলেগৰ কাপোৰ হয়, যদি জ্বলি যায় তেতিয়াহ'লে উল্টা আমি ভৰিব লাগিব। সেইকাৰণে আমি টেষ্ট কৰি লোৱাটো আমাৰ কাৰণে নিজৰ কাৰণে ভাল। ফাৰ্ষ্টত আমি এইটো ফ্ৰেছ কৰি লৈছোঁ, যেহেতু এইটো মিচিং কোট বুলি আমি কোৱা হয়, এইটো ফ্ৰেছ কৰি লৈছোঁ ফাৰ্ষ্টত, নহ'লে আমাৰ এইটো খাপ নাখাব। এইটো প্ৰেছ কৰাৰ পিছত আমি ফেষ্টিংটো ইয়াৰ সমানে সমানে লগাব লাগিব, কাৰণ ফেষ্টিংটো লগোৱাৰ পিছতহে আমাৰ এই কোটকে চিলাবলগীয়া কাপোৰখন অকণমান ষ্টেণ্ডাৰ্ড দেখিব। গতিকে আমাৰ এইটো প্ৰেছ কৰা হৈ গ'ল। এইটো প্ৰেছ কৰাৰ পিছত এতিয়া আমি একদম ছেম টু ছেম ৰাখি তাৰ ওপৰত আমি ইস্ত্ৰিটো মাৰিব লাগিব। তেতিয়াহ'লে আমাৰ ইয়াত এনেই জাপ খাব লাগিব। আঠা আছে আমাৰ এই ফেষ্টিঙত। এই ফেষ্টিংটো ওপৰত ৰাখি আমি প্ৰেছ মাৰিলে আমাৰ অট'মেটিকলি ইয়াতে থাকি যাব। আপোনালোকে চাই যাওক, আমি এইটো ওপৰত ৰাখি মেলি আমি ইস্ত্ৰিটো মাৰি লৈছোঁ। তাৰপিছত আমি উল্টা কৰি আপোনালোকক দেখুৱাম যে কিমান সুন্দৰকৈ আমাৰ এই মিচিং কোটটো দেখিবলৈ ধুনীয়া লাগিব। আমাৰ ষ্টেপটো আপোনালোকে ফ'ল' কৰিবই লাগিব, কাৰণ এই ষ্টেপটো একটা মিছ কৰিলে আমাৰ ফিনিচিং নহ'ব। সেইকাৰণে চাই লওক, এয়া আমাৰ লাগি গৈছে। গতিকে আপোনালোকে ইস্ত্ৰি কৰোঁতে সদায় এইটো মন কৰিব। তাৰপিছত এইটো হ'ল আমাৰ জেপত লগাবলগীয়া আমাৰ এইটো ফেষ্টিঙে হয়। চাই লওঁ আমি কেনেকৈ এইটো ইস্ত্ৰি কৰি লৈছোঁ। দুটামান লাগিব, যিহেতু আমাৰ জেপ দুটামান লগাব। ইয়াত চাওক, আমাৰ ফ্ৰেছ কৰা হৈ গ'ল। এতিয়া আমি এই ফেষ্টিঙৰ হিচাপত আমি কাপোৰখন কাটি লৈছোঁ। এনেই আমি বেছিকৈ লৈছিলোঁ কাপোৰখন, হ'লেও এইটো আমি জোখত কাটি লৈছোঁ। এতিয়া এইটো আমি জেপত লগাবলগীয়া কাপোৰখন হয়, এইটো আমি কাটি লৈছোঁ ফাৰ্ষ্টত। এয়া হ'ল আমাৰ আমি কাটিং কৰোঁতে জেপটো কাটি লৈছিলোঁ, আপোনালোকে চালেই চাগে। এতিয়া আমি এইটো জেপটো আপোনালোকক চিলাই দেখুৱাম, আপোনালোকে সম্পূৰ্ণকৈ চাওক। ফাৰ্ষ্টত আমি জেপকে লগাবলগীয়া এই কাপোৰখন লৈছোঁ। তাৰপিছত এই ফেষ্টিংটো চাওক আমি কেনেকৈ লগাই। ফেষ্টিংটো ফাৰ্ষ্টত আমি লগাম, তাৰ ওপৰত আমি এই জেপৰ কাপোৰখন লগাম। আমি এইটো লগাই ল'লোঁ ফেষ্টিংটো, তাৰ ওপৰত আমি এই কাপোৰখন লগাই লৈছোঁ। তাৰপিছত এইটো চাওক আমি কেনেকৈ চিলাই আছোঁ। সদায় এইটো আমি কাপোৰখন সদায় বেছিকৈ ল'ব লাগিব। বহলটো 5 ইঞ্চি ৰাখিলে মানে আমাৰ জেপৰ বহলটো 5 ইঞ্চি ৰাখিলে মানে আমাৰটো 6.5 ইঞ্চি বহল ৰাখিব লাগিব জেপৰ এইটো কাপোৰখন। আৰু ফেষ্টিংটো সেইমতে ল'ব লাগিব। লাগিলে আমি পিছত কাটিব পাৰোঁ, কিন্তু কম হ'লে আমাৰ বহুত দিগদাৰ হয় আৰু ফিনিচিং নহয়। আমি ফাৰ্ষ্টত এইটো একবাৰমান চিলাই ল'লোঁ। তাৰপিছত চাওক আমি এইটো উল্টা কৰি আমি ভিতৰত ভৰাই দিছোঁ। এইটো ভিতৰত যাব। এয়া চাওক, আমি এনেকৈ ভিতৰতলৈকে এইটো আনিলোঁ। তাৰপিছত এই ফেষ্টিংটো আমি ভিতৰতে ভৰাম। চাওক, এইটো আমাৰ ফেষ্টিংটো লগোৱা হৈ গ'ল। তাৰ নেক্সট ষ্টেপটো চাওক, আমি
দুখন যেহেতু এই জেপৰ কাৰণে কাপোৰ কাটি লৈছিলোঁ, এটা লগালোঁ, তাৰ নেক্সটটো আমি এতিয়া লগাম। আপোনালোকে চাওক, এইটো আমি তলত ৰাখিম, তলত এনেকৈ ৰাখি মেলি আমি আকৌ এবাৰমান ওপৰৰ পৰা চিলাব লাগিব। আমি যিহেতু এটা ফেষ্টিংটো লগালোঁ, এটা জেপত এটা ফেষ্টিঙে লাগে। এইটো চাওক আপোনালোকে, আমি এইটো স্ক্ৰুড্ৰাইভাৰৰ যোগেদি আমি এইটো ভিতৰলৈকে সোমোৱাই দিছোঁ, তাৰ ওপৰত আমি চিলাব লাগিব। এইটো চাওক, এনেকৈ আমি স্ক্ৰুড্ৰাইভাৰ এটা লৈ কিনি ভিতৰলৈকে সোমোৱাই দিছোঁ। এইটো একবাৰ ভিতৰলৈকে সোমোৱাই ভাঁজ কৰি দিছোঁ সমানকৈ, তাৰ ওপৰেদি আমি চিলাব লাগিব। চাওক, তাৰ ওপৰত আমি এনেকৈ চিলাইছোঁ। এইটো আকৌ যিটো এইটো আমি চুককৈ কাটিছিলোঁ, এইটো আমি ভিতৰলৈকে সোমোৱাই দিছোঁ। তাৰ পিছত আপোনালোকে এনে চাবলৈ পাব, আমাৰ যিহেতু এই মিচিং কোট নাইবা মডি কোটৰ জেপ কেনেকৈ বনায়। এতিয়া চাই লওক, সেইটোও আমাৰ চিলোৱা হৈ গ'ল। চাওক আমি কেনেকৈ চিলালোঁ। এয়া হ'ল আমাৰ জেপ। এতিয়া জেপৰ যিটো নক্সা এইটো হৈ গ'ল। এতিয়া এই জেপৰ লাষ্ট ষ্টেপটো চাওক আপোনালোকে। এইটো আমাৰ কাপোৰখন দুখন হৈ গ'ল, যিহেতু আমি এতিয়া চাওক, এতিয়া জেপটো হৈ গ'ল। এতিয়া জেপটো আমি কেনেকৈ বন্ধ কৰিব লাগে এইটো চাওক। এয়া আমি জেপটো বন্ধ কৰি লৈছোঁ, নহ'লে সুৰুঙা হৈ থাকিব। সেইকাৰণে এইটো আমাৰ জেপ চিলোৱাৰ লাষ্ট ষ্টেপটো হয়। এইটো চিলাওঁতে সদায় মনত ৰাখিব লাগে যে এইটো চুককৈ আমি কাটিছিলোঁ, এইটো চিলাওঁতে তাৰ ওপৰতে আমি চিলাব লাগিব। তেতিয়া আমাৰ জেপটো পটকৈ আমাৰ ফাটি নাযাব, গেৰাণ্টি হ'ব। সেইকাৰণে এইটো এতিয়া আমি কাটি ল'লোঁ। যিমানখিনি আমাৰ বেছিকৈ কাটিছিলোঁ, এতিয়া আমি ধুনীয়াকৈ এইটো কাটি লৈছোঁ। এতিয়া আমাৰ জেপ কাটিং হৈ গ'ল। চাওক আমাৰ কিমান সুন্দৰকৈ এইটো মডি কোটৰ যিহেতু আমাৰ জেপ এইটো হৈ গ'ল। ইয়াত চাওক, আপোনালোকে নিজেই চাব পাৰে আমাৰ জেপ মেকিং কিমান ধুনীয়া হৈ গ'ল। আমাৰ ভিডিঅ'টো সকলোখিনি আজিও দেখুৱাব নোৱাৰিম, যিহেতু আমাৰ এনেই বহুত দীঘল হৈ গ'ল আমাৰ ভিডিঅ'টো। আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। তাৰপিছত আমি কেনেকৈ তল কাপোৰকেইটা লগাব, ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। আমাৰ যিহেতু সময়ৰ নাটনি হোৱাৰ কাৰণে আমি সকলোখিনি দেখুৱাব নোৱাৰিলোঁ। সেইকাৰণে আমাৰ নেক্সট ভিডিঅ'টো আপোনালোকে দেখিবৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি অল বটনটো দবাই ৰাখিব।